আমার ইডলি রেডি। নমস্কাৰ, ৱেলকাম বেক টু ডেজিনিছ ব্লগ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু আজি আমাৰ নিশুৰ বাৰ্থডে ডে, বাৰ্থডে বয়টো। ৰাতিপুৱা গা পা ধুই মন্দিৰলৈ গ'লোঁ, সেয়া এটা কৰি আহিলোঁ। তেতিয়া বাৰু ভিডিঅ' কৰা নহ'লে, বহুত লৰালৰিকৈ গ'লোঁ আহিলোঁ। তেন্তে আজি ভিডিঅ'টো চাই থাকক, একদম শেষলৈকে চাব। আমি নিশুৰ বাৰ্থডে কেনেকৈ চেলিব্ৰেট কৰোঁ আপোনালোকক গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম, তাৰ কাৰণে চাই থাকক। আৰু এয়া আমাৰ নিশুৰ বাৰ্থডেৰ কাৰণে আঞ্জা পাচলি কাটা ষ্টাৰ্ট হৈ গৈছে। নিশু আৰু মই এতিয়া পায়স বনাই আছোঁ। এয়া লাহে লাহে হৈ থাকিব, যিহেতুকে বাৰ্থডেখন সন্ধিয়াই পাতিছোঁ। ভালেনে চাই থাকিব না বাবা, চাই থাকিবা দেই মোৰ বাৰ্থডে পাৰ্টি। এয়া বাৰ্থডে উপলক্ষে আজি পনীৰ, আলু মটৰ, ফুলকবি, চব্জি, মঞ্চুৰিয়ান, প্লেন ভাত, ৰুটি আৰু খাই মেলি এতিয়া বৌ আৰু মিষ্টাৰে ৰন্ধা বঢ়াত লাগি গৈছে একদম। চাওমিন বনাব সিহঁতে চাওমিন অলমষ্ট ৰেডি। আৰু এয়া বাৰ্থডেৰ ডেকৰেশ্যন কৰি আছিলোঁ, ইয়াক কমপ্লিট হোৱা নাছিলে, আধা হৈছিলে। তেতিয়াই ভিনদেউৱে অকণমান ভিডিঅ' কৰি থৈ দিছিলে, যিহেতুকে মই একদম মোবাইলটো নগ'লে সময় নাপালোঁ ভিডিঅ' কৰিবলৈ। আপোনালোকক কৈছিলোঁ দেখাম বুলি, সেইকাৰণে অকণমান যিখিনি পাৰিছোঁ সেইখিনি দেখাইছোঁ। একদম বাৰ্থডে শেষ হোৱাৰ পিছত মানুহে খাই লৈ গুচি গ'ল, তাৰপিছতহে মই টাইম পালোঁ অকণমান মোবাইলটো ল'বলৈ। আৰু এয়া হৈছে আমাৰ নিশুৰ বাৰ্থডে, কি কি উঠিলে সকলোৱে মিলি আমি চালোঁ, ভাবিলোঁ অকণমান আপোনালোককো দেখুৱাওঁ। আজি হৈছে বাৰ্থডে নেক্সট দিন, আজি এয়া ব্ৰেকফাষ্ট আমি খালোঁ আৰু আপোনালোকে কেনেকৈ বনালোঁ। আৰু এয়া চাম্বাৰখন ৰেডি হৈ গ'ল। আৰু এফালে এয়া ইডলি বনাই আছে, মিষ্টাৰ বনাই আছে। আজি মই কেৱল চাটনিখন বনালোঁ। এয়া আঠা হৈছে, আঠা আৰু আছে বনাবলৈ। এয়া ইডলি চাম্বাৰ ৰেডি। আৰু আমি খাই লৈ অকণমান বাহিৰত ফুৰিবলৈ গ'লোঁ। গুজৰাটতে হৈ অক্ষৰধাম শুনিছে চাগে, কিন্তু দুখৰ কথা ভাবিছিলোঁ আপোনালোককো দেখুৱাওঁ, কিন্তু মোবাইল নিবলৈ নিদিয়ে ভিতৰত, সেইকাৰণে যাওঁ আপোনালোকক আহি ক'ম কেনেকুৱা লাগিলে। আৰু ভাবিলোঁ অকণমান আপোনালোকক এয়া বাহিৰৰ পৰিৱেশখিনি দেখুৱাই দিওঁ, যিহেতুকে ভিতৰখন দেখুৱাব নোৱাৰি।
তারপর আহি আমি ভাত পানি খাই এতিয়া হবলে ওলাইছো আৰু এয়া আমাৰ নিশুৰ এতিয়াও টুপনি অহা নাই দুখ লাগিলে আপোনালোকক অক্ষৰধামৰ ভিতৰখন দেখুৱাব নোৱাৰিলোঁ বহুত ধুনীয়া হয় মই আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ ইমানেই ধুনীয়া কেতিয়াবা গুজৰাটলৈ আহিলে নিশ্চয় চাব অক্ষৰধাম তেন্তে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ যদি ভাল লাগিলে লাইক শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অকণমান আশীৰ্বাদ কৰিব যাতে আগুৱাই যাব পাৰোঁ তেন্তে আজিলৈ বাই বাই।